धन्यवाद जानाइछु। आज এই মৰিয়াসকলক প্ৰায় 200 250 বছৰ আগৰ পৰাই এই মৰিয়াসকলে এই কামৰ লগত জড়িত। প্ৰত্যেকটো মৰিয়া শিল্পী এই শিল্পৰ লগত মানে জড়িত হৈ এই কামটো কৰি আছে। আজি প্ৰায় এই কামটো 8-9 মাহ ধৰি বহুত বিকল হৈ গৈছে, বজাৰ মার্কেট ল'ব পৰা নাই। কিহৰ কাৰণে কি হৈছে ধৰিবলৈ পৰা নাই। আমি চৰকাৰলৈ আহ্বান জনাম যাতে চৰকাৰে এই বস্তুটোৰ ওপৰত দৃষ্টি নজৰ ৰাখে, আমাৰ কামটো উন্নতি কৰাৰ কাৰণে অলপ দৃষ্টি নজৰ ৰাখে। আৰু লগতেই আমি ধন্যবাদ জনাম বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ পৰা আহিছে এই জিআই টেকটোৰ কাৰণে। জিআই টেকটো হ'লে আমি নথৈ আনন্দিত হ'ম। এই জিআই টেকটো আমাৰ খুবেই প্ৰয়োজন, নহ'লে তাৰমানে এই জিআই টেকটো নথাকিলে কিছু বণিক গোষ্ঠীয়ে এই কামটোক নকল কৰাৰ চেষ্টা মানে থাকিব পাৰে। সেইকাৰণে মই আহ্বান জনাম আমাৰ অসম চৰকাৰলৈ যাতে অতি সোনকালে এই জিআই টেকটো কৰাৰ ব্যৱস্থা কৰে। জিআই টেক দিয়াৰ কাৰণে আমি চৰকাৰক নথৈ আনন্দিত হ'ম, কাৰণ এই বস্তুটো এটা আমাৰ চিহ্ন লাগে, এটা আমাক মানে লঘু এটা দৰকাৰ। কাৰণ এই বস্তু যেন কোনো বেলেগে জানো আমাৰ অভাৰটেক কৰিব নোৱাৰে বা এইটোৰ ওপৰত কোনো জানো চোৰ কৰিব নোৱাৰে, সেয়েহে আমাৰ এই লঘুটো বিশেষ জৰুৰী মই এইটো ভাবোঁ। আৰু এই বস্তুটো আমাৰ যিহেতুকে অসম চৰকাৰে পদক্ষেপ লৈছে আমি তেওঁলোকক ধন্যবাদ দিছোঁ। তেওঁলোকে যদি অতি সোনকালে এই জিআই টেগটো লগাই দিয়ে, কাৰণ আমি এই জিআইৰ দ্বাৰাই আমি এই বস্তুখিনি জিআই ৰাখিব পাৰিম।